নমস্কার, কেইদিনমান আগতে মই ফেসবুক আর ইউটিউবত এটা ভিডিও দিছিল। সেইটো ভিডিওত মই খুদিছিল যে কারোবার গাত যদি হঠাৎ জুই লাগে, মানে তেখেতে পিন্ধি থকা কাপড় যদি হঠাৎ জুই লাগে, তেতিয়া হলে সেই জুইকুড়া ফটাফট কেনেকৈ নুমুৱাব লাগে। এইটো প্রশ্নের উত্তর সেই ভিডিওর তলত বহুতে বহুত ধুনীয়া ধুনীয়া উত্তর দিছে। কিছুমানে লিখিছে যে পানি ঢালি দিব লাগে, কিছুমানে লিখিছে যে কম্বল বা এনেকুৱা কিবা ডাঠ কাপড়ত পানী ঢালি, অর্থাৎ পানীত তেনে কাপড় তিয়াই লৈ সেই কাপড়খন মানুহজনক গাত মেৰিয়াই দিব লাগে, কিছুমানে লিখিছে যে মানুহজনক মাটিত বগৰাই দিব লাগে। এইবোৰ উত্তৰ কিবা নহয় কিবা ক্ষেত্ৰত শুদ্ধ, মই ভুল বুলি কোৱা নাই। কিন্তু যদি ধৰি লওক আপুনি বা মই বা এজন মানুহ এনেকুৱা এটা পৰিস্থিতিত আছে য'ত আশে পাশে বেলেগ মানুহ নাই আৰু লগতে ধৰি লওক পানী নাই, লগতে সেই মানুহজনে বিবুদ্ধিত পৰিছে, ভয় খাইছে, তেতিয়া আপুনি কি কৰিব? ধৰি লওক আপোনাৰ সন্মুখত মানুহ এজনে মানে নিজৰ গাত নিজে জুই লগাই দিছে বা ভুলক্ৰমে কাপোৰত জুই লাগি গৈছে। আপুনি এখন কম্বল বিচাৰি পাইছে, আপুনি কম্বলখন গৈ কম্বলখন তিয়াই লৈ অহালৈকে মানুহজনৰ গাতটো জুই ভালকৈ লাগিব, হয়নে? আৰু কাৰোবাৰ ঘৰততো কম্বল একদম ৰেডিমেড তিয়াই থোৱা নাথাকে, আৰু কম্বল এখন তিয়াবলৈ বহুত টাইম লাগিব নাই? আপোনাৰ উত্তৰটো ভুল হোৱা নাই, কিন্তু মই এনেকুৱা এটা একেবাৰে সাধাৰণ এটা উপায় কৈ আছোঁ, মাত্ৰ তিনিটা শব্দৰে আপুনি মনত ৰাখিব পাৰিব। এইটো এই তিনিটা শব্দৰ যিটো উত্তৰ, তেনেধৰণৰ উত্তৰো বহুতে দিছে, সকলোকে ধন্যবাদ। এই তিনিটা শব্দৰ কি কি বাৰু? এই তিনিটা শব্দ হৈছে ষ্টপ, ড্ৰপ এণ্ড ৰোল। ইয়াৰ অৰ্থ কি? যেতিয়া কাৰোবাৰ গাত জুই লাগে কাপোৰত, তেতিয়া আপোনাৰ প্ৰথম কাম হৈছে সেই জুইকুৰাই অক্সিজেন পাব নালাগে, হয়নে? আৰু জুই লগাৰ পিছত মানুহে প্ৰথমতে কি কৰিব? ভয় খাব, ভয় খাই অ পুৰিছে দৌৰি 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 মানুহজন ঘূৰি ফুৰিব। আৰু যেতিয়া ঘূৰি ফুৰিব, তেতিয়া সেই মানুহজনৰ কাপোৰে অক্সিজেন বেছি পাব আৰু সেই কাপোৰবোৰ বেছিকৈ জ্বলাত সহায় কৰিব। সেয়েহে কাৰোবাৰ গাত যদি জুই লাগে, তেতিয়াহ'লে মানুহজনে দৌৰি ফুৰিব নালাগে, ষ্টপ, মানুহজন ৰৈ দিব লাগে। বোলে ক'ৰবাত বোলে ঢেৰ ক'ৰবাত তেল পৰি আছে, ক'ৰবাত গেছ ব্লাষ্ট হৈছে, তাৰ পৰাই গুচি আহক। কিন্তু যদি এনেকুৱা পৰিস্থিতি য'ত কোনো ধৰক তেল বা গেছ নাই, তেতিয়াহ'লে অন্তত আপুনি ৰৈ দিয়ক, ষ্টপ। প্ৰথম শব্দটো হৈছে ষ্টপ। নেক্সট শব্দটো হৈছে ড্ৰপ। আপুনি থিয় হৈ থাকিলে জুইকুৰাই বেছি জেগা পাব, আপোনাৰ কাপোৰবিলাক পুৰিবলৈ বেছি জেগা পাব, হয়নে? ড্ৰপ মানে আপুনি মাটিত শুই দিয়ক, বহি দিয়ক নহয় শুই দিয়ক। শুই দিয়াৰ লগে লগে আপোনাৰ এটা ছাইড যিবিলাক ধৰক এনেকৈ যদি পৰি দিছে, তেতিয়াহ'লে পিছফালৰ ছাইডটোতো একদম কাপোৰৰ লাগিব নে, ঠাইয়ে নাই। ড্ৰপ, প্ৰথমটো হ'ল ষ্টপ, নেক্সটটো হ'ল ড্ৰপ, আৰু 3 নম্বৰটো হৈছে ৰোল। অৰ্থাৎ আপুনি মানুহজন এবাৰ এফালে, এবাৰ সিফালে, এবাৰ ইফালে বা এইফালে আপুনি বাগৰি দিয়ক। এনে কৰাৰ ক্ষেত্ৰত কি হয়, সেই কাপোৰবিলাকত জুই লাগিবলৈ অক্সিজেনৰ অভাৱ ঘটে আৰু অতি সোনকালে কিবা অন্যায় হোৱাৰ আগতেই অতি সোনকালে জুইখিনি নুমাই যায়। ইয়াতকৈ আৰু মানে ইজি উপায়, ইয়াতকৈ আৰু অতি কম সময়ৰ ভিতৰত জুই নুমোৱাৰ একো উপায়ে নাই। এইষাৰ কথা আপুনিও জনা উচিত, ময়ো জনা উচিত আৰু সকলোৱে জনা উচিত। সেয়েহে মোৰ এটা একদম কাটৰ অনুৰোধ, আপুনি যাতে চৰি ভাতখন চিধাব পৰাণে, একদম কাটৰ অনুৰোধ আপুনি যাতে এইটো ভিডিঅ' সকলোৰে লগত শ্বেয়াৰ কৰি দিয়ে, আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলত এটা কাইণ্ডলি কমেণ্ট কৰি দিব। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। জয় অসম, জয় হিন্দ, ভাৰত মাতা কি জয়।